হেল্ল' আসসালামু আলাইকুম, কেনে আছে আপোনালোক? আশা কৰোঁ সকলোৰে ভাল, আমাৰো ভাল আলহামদুলিল্লাহ। যিহেতু ঈদ আহি আছে সেইকাৰণে মই ভাবিলোঁ দুটা নাস্তা বনাবলৈ শিকাওঁ। এটা হৈছে এলু জলু আৰু এটা হৈছে খেজুৰী কাটাকলি। এলু জলু বনাবলৈ কাৰণে আমাক নিমকিৰ নিচিনা তেনেকৈ ময়দাখিনি খচি ল'ব লাগিব উইদাউট চল্ট আৰু কালজিৰা। তাৰপিছত এনেকৈ সৰুকৈ ৰুটিৰ নিচিনা বেলি তাত এনেকৈ কাটি ল'ম আমি। পুৰা কাটিব নালাগে, জাষ্ট অলপ গেপ এৰি দি তাৰপিছত এনেকৈ ঘূৰাই দি পেলাই ফ'ল্ড কৰি দিলে হৈ গ'ল। আৰু এখন বনাই দেখাই দিছোঁ বাৰু। এনেকৈ ৰুটিখন পাতলাকৈ বেলি লৈ তাতে কটাৰীখন দি এনেকৈ কাটি ল'ব ধুনীয়াকৈ। তাৰপিছত জাষ্ট ফ'ল্ড কৰি দিলে হৈ গ'ল আমাৰ এলু জেলু। আৰু ছাইডকেইটা অলপ ভালকৈ টিপি দিব যাতে খোল খাই নাযায়। এয়া আমাৰ এলু জেলু হৈ গ'ল। এতিয়া আহক খাজা বনাবলৈ শিকোঁ। এনেকৈ ৰুটিকেইখন ধুনীয়াকৈ বেলি ল'ম আমি পাতলা কৰি পেলাই। তাৰপিছত আমি এখনৰ ওপৰত এনেকৈ ঘি বা ৰিফাইন অইল দি আৰু ময়দা দি পেলাই তাৰপিছত ছেইম ৱে বাকীকেইখনো এনেকৈ কৰিব লাগিব। ময়দা দি আৰু ঘি দি পেলাই এখনৰ ওপৰত এখন লেয়াৰ হিচাপে আমি লগাই যাম ঠিক এইদৰে। তাৰপিছত লাষ্টত আকৌ আমি ঘি আৰু ময়দা দি পেলাই এনেকৈ ৰোল কৰি ল'ম ভালদৰে যাতে এইটো খোল খাই নাযায়। তাৰপিছত আমি সৰু সৰুকৈ এনেকৈ কাটি লওঁ এণ্ড তাৰপিছত বেলনাখন দি এনেকৈ দীঘলীয়াকৈ বেলি ল'ম। জাষ্ট খালি এনেকৈ আৰু এটা হেৰি দি দিলে, ষ্ট্ৰক এটা দি দিলে হ'ল। তাৰপিছত তেল গৰম হ'লে আমি ধুনীয়াকৈ এলু জলুখিনি আৰু খাজাখিনি ভালদৰে গোল্ডেন হোৱালৈকে আমি ভাজি ল'ম। একদম কম জুইত ভাজিব। আমি চেনি চিৰা কৰোঁ। চেনি চিৰাৰ কাৰণে মই আধা কাপ পানী লৈছোঁ আৰু এক কাপ চেনি লৈছোঁ। তাতে মই ছেফ্ৰন ষ্ট্ৰেঞ্চ কেইটামান দি দিছোঁ আৰু ইলাচি কেইটামান দি দিছোঁ। আৰু এইটো বইল কৰিব লাগিব যেতিয়ালৈকে এইটো ওৱান ষ্ট্ৰিং কনচিষ্টেণ্টি যেতিয়ালৈকে নাহে। যেতিয়া ওৱান ষ্ট্ৰিং কনচিষ্টেণ্টি আপোনালোকে দেখা পাব তেতিয়া আপুনি অফ কৰি দিব লাগিব। তাৰপিছত খাজা আৰু এলু জলুটো জাষ্ট এনেকৈ 15 seconds চেনি চিৰাখিনি ডুবাই ল'লে হৈ যাব। তাৰপিছত যিকোনো এটা কণ্টেইনাৰ, টাইট কণ্টেইনাৰত খাজা আৰু এলু জলুখিনি সোমাই থৈ দিব। আৰু ঈদত এইটো খাই খুবেই ভাল লাগে, চবেই ভাল পায় খাই পেলাই। বিশেষকৈ সৰু ল'ৰা ছোৱালী মচমচীয়া হৈ উঠে যে সেইকাৰণে চবেই ভাল পায়। এইটো বনাই ট্ৰাই কৰিব। এতিয়া আমি কাকলি কেনেকৈ বনায় সেইটো চাওঁ। মই দুটা কণী ল'লোঁ। কণী ফাৰ্ষ্টতে হোৱাইটখিনি মই ফেটি লৈছোঁ ভালদৰে। তাৰপিছত মই য়েল্ল'টো দি দিলোঁ। তাৰপিছত মই 3 চামুচমান চেনি দিলোঁ একৰ্ডিং টু টেষ্ট দিব আৰু অইল 2 চামুচ দিলোঁ। তাৰপিছত ঠিক কেক যেনেকৈ বনাই সেইটোৱে হয় পদ্ধতিটো, বাট কিন্তু মানে ময়দা অলপ ইয়াত বেছি লাগে। এটা মানে ডো, টাইট ডো বনাব লাগিব। তাৰপিছতে আমি ৰুটিৰ নিচিনা এনেকৈ বেলি ল'ম। বেছি একদম মিহিনো হ'ব নালাগে, অলপ মানে ডাঠো হ'ব নালাগে, এনেকুৱা এইটো চাইজৰ হ'ব লাগিব ৰুটিখন। তাৰপিছত আমি এখন কটাৰী দি বা কাটাৰ এখন দি এনেকৈ কাটি ডায়মণ্ড শ্বেপত এইটো কাটি ল'ম ঠিক এইদৰে। তাৰপিছত আমি গৰম তেলত একদম কম জুইত ভালদৰে ভাজিব লাগিব যাতে ভিতৰটো ভালদৰে সিজি যায়, কেঁচা হৈ যাতে নাথাকে। এতিয়া অলমষ্ট হৈছে আৰু। মাজে মাজে লৰাই থাকিলে হ'ল। এইটো ঠিক এইটো কালাৰ, বাদামী কালাৰ হ'লে লগে লগে নমাই দিব। তাৰপিছত যিকোনো এটা কণ্টেইনাৰত ভৰাই থৈ দিব। আৰামছে 5-6 days আৰামছে চলি মানে ভাল হৈ থাকে। চাহৰ লগতো খাই খুব ভাল লাগে, যিকোনো শ্বেপতো বনাব পাৰে। এয়া আমাৰ খেজুৰী হৈ গ'ল।
এইটো কাটা কলিও কয়। এয়া আছিল মোৰ দুটা দুইবিধ নাস্তা, ইডৰ নাস্তা। যদি আপোনালোকে ভিডিওটো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। আৰু সকলোৱে যেন ভালকৈ থাকক, সুৰক্ষিতকৈ থাকক। থেংক ইউ।